नमस्कार न्यूज कैन स्टुडिओत मरस्मिता आज मुख्यमंत्री डॉ हिमंत बिश्व शर्मार द्वितीयखन केबिनेट जनता भवनत किछु समय पिछते अनुष्ठित हब द्वितीयखन केबिनेट बैठक केबिनेटर मंत्रीसकले निज निज दायित्व थका जिलासमूहर कोविड परिस्थितिर ऊपरत एकोखनकै प्रतिवेदन दाखिल करिब मुख्यमंत्री और स्वास्थ्य मंत्री हातत लगते विगत एसप्ताहत विभाग काम काजर अग्रगतिर खतियान मुख्यमंत्री हातत दाखिल करिब मंत्रीसकले लगते आज केबिनेटत कोविड परिस्थिति दुखिया दरिद्र परियालक अर्थनैतिक सकाहर प्रयोजन हैछे ने नाइ तार ऊपरत विस्तृत पर्यालोचना हब और प्रयोजन अर्थनैतिक पेकेज घोषणाओ कर सम्भावना आए इतने निषिद घोषित विद्रोह संगठन आल्फा स्वाधीन इतिम्य एकपक्ष युद्धविरतर सन्दर्भ आलोचनार पथ प्रशस्त करबिनेटत आलोचना कर सम्भावना आए आज केबिनेटत कर आलोचना और सिद्धान राजर सन्दर्भ केबिनेट बैठक पीछे केबिनेटर मुखपात्र पीयूष हजरीका और मुख्यमंत्री राजनैतिक सचिव जयंत मल्ल बरवाय संबद माध्यम सम्मुख राजहुआ कर আজি দ্বিতীয়খন কেবিনেট মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার জনতা ভবনত দ্বিতীয়খন কেবিনেট আজি আরম্ভ হব আর কেবিনেটত মন্ত্রীসকলে নিজৰ নিজৰ দায়িত্ব থকা জিলাসমূহৰ বর্তমান কোভিড পরিস্থিতি কেনে তাৰ ওপৰত আজি একোখনকৈ প্ৰতিবেদন দাখিল করব আর তাৰ ওপৰতে ভিত্তি কৰিয়ে পৰৱৰ্তী সিদ্ধান্ত গ্ৰহণ কৰিব ৰাজ্যত যিহেতু বৰ্তমান বলবৎ হৈ আছে ফাইন হাই 12 বজাৰ পৰা 11 বজাত সকলো দোকান পোহাৰ বেচৰকাৰী আৰু চৰকাৰী সকলোবোৰ প্রতিষ্ঠান ইতিমধ্যে বন্ধ করে রখা হয়েছে আর যাতে এই পরিস্থিতির সঙ্গে মোকাবিলা করবেন তার কেবল নতুন সিদ্ধান্ত হয়তো আজির দিন গ্রহণ করব এখন কেবিনেটে যেহেতু ইতিমধ্যে কেবিনেটর দায়িত্ব থাকা মন্ত্রীসকলে নিজ নিজ দায়িত্ব থাকা জেলাসমূহর কোভিড পরিস্থিতি সন্দর্ভত যে পর্যালোচনা করেছে তার যখন প্রতিবেদন সেই প্রতিবেদন আজি দাখিল করব মুখ্যমন্ত্রী আর স্বাস্থ্যমন্ত্রীর হাতত আর তার বিগত এসপ্তাহত বিভাগীয় কাম কাজের অগ্রগতির খতিয়ান ইতিমধ্যে দিব মুখ্যমন্ত্রীর হাতত আমি পূর্বদেখ গেছো বলেন ভট্টাচার্য আছে আমার সাথে বলেন আপনার কাছে আইসু বৈঠক কে বজাত আরম্ভ হব আর কি অধিক তথ্য আছে আপনার হাতত চক ইতিমধ্যে বৈঠকরলৈকে দেখিব পাওয়া গেছে যে কেবিনেট পর্যায়ের সকল গৰাকী প্রতিগৰাকী মন্ত্রী ইতিমধ্যে উপস্থিত হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা উপস্থিত হয়েছে আর উপস্থিত হওয়ার লগেলগে 11 বজার লগেলগে ঠিক এই বৈঠক কেবিনেট বৈঠক আরম্ভ হয়েছে আর দেখিব পাওয়া গেছে যে আজির এই দ্বিতীয়খন কেবিনেট বৈঠকে নিশ্চিতভাবে কেবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত লওয়ার দিকে আগবাড়িব কারণ রাজ্যত শেহতীয়া পরিস্থিতি কোভিড মহামারীর সেই পরিবেশ কিধরে আসলে নিয়ন্ত্রণ করব লাগিব আর নিয়ন্ত্রণ করার ক্ষেত্রে কি কি পদক্ষেপ গ্রহণ করব লাগিব এই বিষয়ে সূক্ষ্মভাবে প্রথমখন কেবিনেট বৈঠকত দেখিব পাওয়া গৈছিলে কেতবোর সিদ্ধান্ত গ্রহণ করা হয়েছিল আর প্রথমখন কেবিনেট বৈঠক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আর সেই বৈঠকখনতেই এই দিকসমূহ চাওয়া হয়েছিল আর আটাইতকৈ গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছিল যে কেবিনেট পর্যায়ের আটাইকেইগৰাকী মন্ত্রীয়ে দুখনকৈ জিলা তেখেতসকলে পর্যবেক্ষণ করব আর সেই জিলাসমূহত থকা কোভিডৰ সময়ছোৱাত লবলগীয়া ব্যৱস্থা আৰু সেইসমূহৰ আচলতে কি কি দিশসমূহ উনুকিয়াব পাৰি এই সকলোবোৰ দিশৰ ক্ষেত্ৰত তেখেতসকলক পৰ্যবেক্ষণৰ দায়িত্ব দিয়া হৈছিল আৰু সেই মৰ্মে দেখিবলৈ পোৱা গৈছে শেহতীয়া এসপ্তাহত প্ৰায় প্ৰতিগৰাকী কেবিনেট পৰ্যায়ৰ মন্ত্ৰীয়ে দুখনকৈ জিলা তেখেতসকলে পর্যবেক্ষণ করেছিল আর ইতিমধ্যে প্রতিবেদন তার প্রস্তুত করেছে আর সেই প্রতিবেদনের ভিত্তিত কোনবোৰ দিশৰ ক্ষেত্ৰত রাজ্য সরকারে পদক্ষেপ লবলগীয়া আছে সিদ্ধান্ত গ্রহণ করলে রাজ্য উপকৃত হব আর এইসমূহৰ ক্ষেত্ৰত এই সকলোবোৰ ব্যবস্থা আজি এই কেবিনেট বৈঠকতে প্রতিবেদন দাখিলৰ পিছতে তেখেতসকলে সিদ্ধান্ত গ্রহণ করব একেলগে দেখিবলৈ পোৱা গৈছিলে যে রাজ্যের এই পরিস্থিতির মাজত অর্থনৈতিক পেকেজৰ কথাৰ প্রশ্ন আহিছিলে সম্পূর্ণ লকডাউনের বিষয়টো প্রশ্ন আহি থকা হৈছিল আর তারপর আমি দেখিবলৈ পাইছিলোঁ যে লকডাউনের সময়সীমা রাজ্য সরকারে পরবর্তী সময়সীমা যে সময়সীমা নগৰ আৰু মহানগৰসমূহত ইতিমধ্যেই 12 বজাৰ সান্ধ্যয়ন কৰা হৈছিল এই দিশসমূহ চোৱা হ'ব নিশ্চিতভাৱে আৰু দেখিব পোৱা গৈছিলে দুটাকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছিলে প্ৰথমখন কেবিনেটত আমি দেখিবলৈ পাইছোঁ যে নিবনুৱা নিযুক্তি আৰু আনখন আছিলে মাইক্ৰ ফাইনেন্সৰ লোনৰ সেইসকল হিতাধিকাৰীক আচলতে তেখেতসকলক কি ধৰণে উপকৃত কৰা হ'ব এইসমূহৰ ক্ষেত্ৰত ইতিমধ্যে প্ৰতিবেদন প্ৰস্তুত কৰিবলৈ দিয়া হৈছে সেই প্ৰতিবেদন যিহেতুকে এমাহৰ ভিতৰত দাখিল কৰিবলৈ কোৱা হৈছিলে সেই প্ৰতিবেদনে এই মুহূৰ্তত কি ৰূপ পাইছে এয়াও হয়তো বৈঠকত কিছু আলোচনা হোৱাৰ সম্ভাৱনা থাকিব কাৰণ বিত্ত বিভাগে এই দিশটোৰ ক্ষেত্ৰত আচলতে এই মুহূৰ্তলৈকে তেখেতসকলৰ ষ্টেটাছ কি সেয়া হয়তো অৱগত কৰাব কেবিনেট কিন্তু আটাইতকৈ প্ৰশ্ন হৈছে যে এই মুহূৰ্তত কোভিড সৃষ্ট এই পৰিৱেশৰ মাজত কি কি সিদ্ধান্ত গ্ৰহণ কৰিব আজিৰ এই কেবিনেটে সেয়া হৈ পৰিব আটাইতকৈ ডাঙৰ বিষয় আৰু আলোচনা পথলৈ
পরেশ বৰুৱাৰ ক্ষেত্ৰৰ প্ৰসংগ হয়তো কেবিনেটৰ বৈঠকৰ উত্থাপন হোৱাৰ সম্ভাৱনা থাকিব। এই সকলোবোৰ দিশে হয়তো আজি তাৎপৰ্যতা বহন কৰিব। নিশ্চয় তিনি মাহৰ যুদ্ধ বিৰতিত আছে আলফাস্বাধীন আৰু ইতিমধ্যে সেই কথা সদৰি কৰা হৈছে। লগতে ঋতুল শইকীয়াৰ বাসগৃহলৈ গৈছিল দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকী আৰু গৈ সান্তনা দিছিল যে অতি শীঘ্ৰেই ঋতুল শইকীয়াক উভতাই অনা হ'ব, তাৰ ক্ষেত্ৰতো চেষ্টা অব্যাহত ৰখা হৈছে। আৰু লগতে বৰ এটা কথা ক'ব লাগিব যে অসমৰ যিসমূহ ভগ্নপ্ৰায় বৰ্তমান মথাউৰি আছে সেইসমূহো ইতিমধ্যেই জলসিঞ্চন মন্ত্ৰীগৰাকীয়ে তেওঁ পৰ্যবেক্ষণ কৰা পৰিলক্ষিত হৈছিল। গতিকে সেই সন্দৰ্ভতো হয়তো আৰু নিৰ্মাণৰ ক্ষেত্ৰত বা আৰু ক'ত ক'ত কেনেধৰণে আচলতে এয়া বাৰিষাৰ দিনত যাতে মোকাবিলা কৰিব পৰা যায় বা ৰাজ্যবাসী কেনেদৰে ৰক্ষা কৰিব যায় সেই সন্দৰ্ভত হয়তো আজি আলোচনা কৰাৰ সম্ভাৱনা থাকিব বলেন। চাওক, প্ৰথমখন কেবিনেট বৈঠক অনুষ্ঠিত কৰাৰ শপত গ্ৰহণৰ এটা দিন পিছতে বৈঠক অনুষ্ঠিত হৈছিলে আৰু অতি গুৰুত্ব সহকাৰে কেবিনেট অনুষ্ঠিত হৈ যোৱাৰ পিছত কেতবোৰ সিদ্ধান্ত আৰু সেই কেতবোৰ সিদ্ধান্তসমূহ কাৰ্যকৰী কিদৰে কৰা হ'ব আমি শেহতীয়া এসপ্তাহৰ সময়সীমাত যদি চাবলৈ যাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে আটাইকেইগৰাকী মন্ত্ৰী কেবিনেট পৰ্যায়ৰ মন্ত্ৰীয়ে স্বয়ং মুখ্যমন্ত্ৰীয়ে তেখেতে নিজৰ দায়িত্ব সহকাৰে অসমৰ দেখিব পাইছিলোঁ ডিব্ৰুগড় তিনিচুকীয়াত উপস্থিত হৈছিলে, দেখিব পোৱা গৈছিলে মাজুলীত উপস্থিত হৈছিলে। এসপ্তাহৰ ভিতৰত তেখেতৰ কৰ্মসূচী আমি যদি চাওঁ নিশা প্ৰায় আঢ়ৈ বজালৈকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈছিলে। আমি শেহতীয়া এসপ্তাহৰ যদি চাওঁ এই সেয়া হৈছিলে যথেষ্টখিনি কামৰ অগ্ৰগতিৰ ক্ষেত্ৰত তেখেতে নিজেই বুজ ল'বলৈ উপস্থিত হৈছিলে আৰু কেবিনেট পৰ্যায়ৰ সেই মন্ত্ৰীসকলৰ ক্ষেত্ৰত নিজৰ নিজৰ বিভাগৰ ক্ষেত্ৰত শিক্ষা বিভাগৰ মন্ত্ৰীগৰাকীয়ে নিজৰ তেখেতৰ কৰ্মদক্ষতা বা তেখেতৰ নিজৰ সিদ্ধান্ত কিদৰে কাৰ্যকৰী কৰিব সেইসমূহৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছিলোঁ যে কি ধৰণৰ তেখেতৰ বৈঠক অনুষ্ঠিত কৰা হৈছিল। জলসম্পদ মন্ত্ৰীগৰাকী এই ধৰণৰ আচলতে গোটেইগৰাকী মন্ত্ৰীয়ে অতি আগ্ৰহেৰে প্ৰথম তেখেতসকলৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছতে এসপ্তাহত আমি যথেষ্টখিনি দেখিব পাইছোঁ কিন্তু পৰৱৰ্তী এসপ্তাহসমূহ লক্ষণ হ'ব আজিৰ দিনটোত কেনেদৰে আচলতে এই কেবিনেটত সিদ্ধান্তসমূহ গ্ৰহণ কৰা হয় আৰু আমি পৰৱৰ্তী সময়ত পুনৰ যাম বলেন কাষলৈ। এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আৰু কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব কেবিনেটৰ দ্বিতীয়খন বৈঠক, যিখন বৈঠকত আজি হয়তো আগন্তুক ৰাজ্যখনত কোভিড পৰিস্থিতিৰ সন্দৰ্ভত কেনেধৰণৰ সিদ্ধান্ত লোৱা হ'ব সেয়া হয়তো চৰকাৰে ঘোষণা কৰিব। সমান্তৰালভাৱে ইতিমধ্যে আমি জনাইছোঁ যে প্ৰতিটো বিভাগতে থকা মন্ত্ৰীসকলে নিজৰ নিজৰ দায়িত্ব পালন কৰিছে। বিগত এসপ্তাহ তেওঁলোকে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ পৰ্যবেক্ষণ কৰিছে আৰু আজি চৰকাৰৰ হাতত অৰ্থাৎ মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীৰ হাতত তাৰ খতিয়ান দাঙি ধৰিব।